দেখি জমর কপাল এটা রজা হলে তোমাক এতিয়াই চ্যালেঞ্জ কৰি দিলো হেতেন এনকাউন্টার মানে যুদ্ধ অপারেশন অপারেশন 2006 টার্গেট ফিক্স এটা আই ফু তই কি হল তই যে মোক চিনি নাপালি আরে শুন ই মোৰ বন্ধু অজিত আৰু বিপিন ইয়াত অপাৰেশ্যনত আহিছো ইয়াৰ কণ্ঠ ফিক্স হলে এতিয়া মোৰ কণে ফিক্স কৰি যাম পিছে ছোৱালী এজনী পাম না নাই বাৰু পাব পাব আঁতৰি দিয় চৰি চৰি তই এতিয়া যাওঁ ঘৰ দেখা দে আকৌ আহিম বল অজিত যা যা এইটো ল বৰ ধুনীয়া চাওঁ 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 তই কোৱাৰ কাৰণে মই তাক আঙঠিটো বনাবলৈ নিদিলো তোৰ বিয়াটো এনেকুৱা এটাই বনাবি দেখিছ ভাই ক'লে মৰম মই দিছো বুলি কিন্তু তাক নকবি কিয় সি যিহে নল'বও পাৰে পিছে জোখটো লোৱা আছে লোৱা আছে মানে মিলিব লাগে অনুমান কৰিছো ফুলৰ পাহে পাহে মৰম বাঢ়ি আহে এই মৰম কাৰ বাবে জানানে জানমনি তোমাৰ বাবে নতুন নতুন এতিয়া দলং নাই যেতিয়া এইফালে গোটেই গাঁওখন এপাক মাৰিহে ওলাই যাবগৈ পাৰিবা দাম 40 কেণ্টিন বুলিহে অ মাজনী এ সোনকাল কৰ আন্ধাৰ হ'ব এতিয়া নহ'লে নতুন গাড়ীত উঠি যোৱা কোনো উনে দেখিলা কেণ্টিন যদিও বৰ এটা সস্তাত পোৱা নাই পিছে এইকেইদিনতে য'ত ঘূৰিব লগা আছে ঘূৰি ল'ব লাগে অ পিছত নহ'লে জোঁৱাই সেই কাশ্মীৰৰ বৰফৰ মাজত সোমাই থাকিলে মটৰ চাইকেলৰ মামৰে ধৰিব গতিকে এতিয়া যা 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 এ তুমিও নহ'লে মোৰ লগতে গাঁওখন এপাক খোজকাঢ়ি সেইটো ভাল বলক বলক এবাৰ তহঁতৰ ঘৰৰ আগেদি যাম হা এনেই খুৰীয়ে দেখিলে ভাল পাব হয় নেকি বল তেতিয়াহ'লে